সাবধান, কাইলৈ অর্থাৎ 20 আৰু 21 এপ্ৰিলত ৰাজ্যত হ'ব ভয়ংকৰ ধুমুহা বৰষুণ। প্ৰতি ঘণ্টাত 30ৰ পৰা 40 কিলোমিটাৰ গতিবেগত বলিব বতাহ। আৰু এই সন্দৰ্ভত ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰ জনাইছে যে প্ৰচণ্ড গৰমৰ মাজতেই কাইলৈ অৰ্থাৎ 20 আৰু 21 এপ্ৰিলত ৰাজ্যত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। এই সময়ছোৱাত আপুনি ঘৰৰ পৰা নোলাব। এই সন্দৰ্ভত সতৰ্কবাণী জাৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু এই বিষয়টোক লৈ সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ়, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যদি তালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তো বন্ধুসকল, বলক আমি ভালদৰে জানি লওঁ কাইলৈ ৰাজ্যৰ কত কত বৰষুণ হ'ব, এই সন্দৰ্ভত ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই কি কৈছে। 20 আৰু 21 এপ্ৰিলত আপুনি সাৱধান হওক। অসমৰ বহু ঠাইত বিজুলী ঢেৰেকনিসহ বজ্ৰপাতৰ সম্ভাৱনা আছে। প্ৰতি ঘণ্টাত 30ৰ পৰা 40 কিলোমিটাৰ গতিবেগেৰে বলিব বতাহ। প্ৰচণ্ড গৰমৰ পাছত বজ্ৰপাত আৰু ধুমুহাৰ আশংকা প্ৰকাশ কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে এই কথা, লগতে ৰাজ্যজুৰি সতৰ্কবাণী শুনাইছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে কাইলৈৰ পৰা অৰ্থাৎ 20 আৰু 21 এপ্ৰিলত ৰাজ্যত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ আৰু প্ৰতি ঘণ্টাত 30ৰ পৰা 40 কিলোমিটাৰ গতিবেগত বলিব বতাহ। এই সময়ছোৱাত আপুনি সাৱধানে থাকক।